ঠিক এইদৰে লাহে লাহে মিক্স কৰি ল'ব লাগে। খুব ইজি হয় বনাব, বেছি টাইমৰ কোনো দৰকাৰ নাই, সোনকালে ৰেডি হৈ যায় এই পিঠাটো। ঠিক এইদৰে চফ্ট হ'ব লাগিব পিঠাগুড়িখিনি। এতিয়া মই বাচন এটাত ঠাণ্ডা হ'বলৈ দিম 10 মিনিট। ঠাণ্ডা হ'লে মুঠিব ভালদৰে পাৰি, সেইকাৰণে ঠাণ্ডা হ'বলৈ দিছোঁ। এয়া 10 মিনিট হৈ গ'ল। এতিয়া মই ভালদৰে মুঠি ল'ম আটাৰ নিচিনা। এতিয়া মই চামুচ এখনৰ জোখত সৰু সৰু বল কৰি ল'ম। চামুচেৰে জোখ কৰি ল'লে এক মাপৰ হৈ যায় বলকেইটা। ঠিক এইদৰে বল কৰি ল'ম গোটেইখিনি পিঠাগুড়ি। এয়া বল কৰা হৈ গ'ল। এতিয়া বেলনাত মই বেলি ল'ম। খুব ইজি বনাবলৈ। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আগলৈ নতুন নতুন ভিডিঅ'বিলাক পাবৰ কাৰণে। ঠিক এইদৰে বনাই যাম মই আগৰ গোটেই পিঠাগুড়িখিনি। অকণমান দেখিবলৈ ভাল হয়, সেইকাৰণে কটা চামুচেৰে অকণমান ডিজাইন কৰি দিছোঁ, নিদিলেও কোনো কথা নাই। এয়া ৰেডি হৈ গ'ল। এতিয়া মই ৰিফাইন অইলত ফ্ৰাই কৰি ল'ম। তেলখিনি মিডিয়াম ফ্লেমত গৰম কৰি লৈছোঁ। মিডিয়াম ফ্লেমত ভাজিলে পিঠাকেইটা মচমচীয়া হয়, খাবলৈ ভাল হয়। খুব মচমচীয়া হয় এইদৰে বনালে, বনাই চাবচোন আপোনালোকে। বহুত টেষ্টি পিঠা হয় এইটো। ঠিক এইদৰে গোটেই পিঠাখিনি ভাজি ল'ম। এয়া মোৰ ৰঙালী বিহুৰ স্পেচিয়েল পিঠা ৰেডি হৈ গ'ল। আপোনালোকেও বনাই খাব। নমস্কাৰ।